রাজ্যৰ চাকৰি প্ৰত্যাশী যুৱক যুৱতীৰ বাবে পুনৰ আহিছে এটা ডাঙৰ সুযোগ। এবাৰ গৃহ বিভাগত সর্বমুঠ 84,864টা চাকৰি মুকলি হৈছে। গৃহ বিভাগৰ চাকৰিৰ বাবে কেলেণ্ডাৰ প্ৰকাশ কৰিছে, অফিচিয়েল ঘোষণা কৰা হৈছে যে 84,000 চাকৰি গৃহ বিভাগত এইবাৰ দিয়া হ'ব আৰু ইয়াৰ বাবে প্ৰস্তুতি চলাইছে, য'ত CRPFৰ 29,283টা পদ থাকিব, BSFত 19,987টা পদ থাকিব, ITBP-ত 4,142টা, SSB-ত 8,273টা, CISF-ত 19,475টা, এয়াৰত 3,706টা, সর্বমুঠ 84,864টা পদৰ বাবে নিযুক্তি প্ৰক্ৰিয়া অনুষ্ঠিত কৰা হ'ব আৰু SSC-য়ে ইয়াৰ পৰীক্ষাসমূহ অনুষ্ঠিত কৰিব। উল্লেখ কৰিছে যে SSC-GD-ৰ এই পদসমূহৰ বাবে জেনেৰেল OBC-EWS-এ 100টকা আৰু SC-ST-PWD মহিলাসকলে কোনো ধৰণৰ ফি দিব নালাগে। বয়সৰ সময়সীমা ইয়াত 18-23 বছৰ ধাৰ্য কৰা হৈছে যদিও SC-ST-ৰ বাবে 5 বছৰ, OBC-MOBC-ৰ বাবে 3 বছৰ এজ ইলেকশ্যন থাকিব আৰু আবেদন প্ৰক্ৰিয়া 24 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব। 28 ডিচেম্বৰলৈকে আবেদন কৰিব লাগিব। পৰীক্ষাসমূহ 2 ফেব্ৰুৱাৰীত অনুষ্ঠিত কৰা হ'ব। ইয়াত অনলাইন কম্পিউটাৰ বেছ এক্সাম হ'ব, ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট, ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, ডকুমেণ্ট ভেৰিফিকেশ্যন আৰু মেডিকেল টেষ্ট অনুষ্ঠিত হ'ব। CBT পৰীক্ষা সম্পৰ্কে ইয়াত উল্লেখ কৰিছে যে পৰীক্ষা আপোনালোকে অসমীয়া ভাষাতে দিব পাৰিব আৰু ইয়াত 1/4 নিগেটিভ মাৰ্কিঙৰ ব্যৱস্থা কৰা হৈছে, নিগেটিভ মাৰ্কিং থাকিব। ইপিনে ছাবজেক্ট সম্পৰ্কে উল্লেখ কৰিছে যে 20টাকৈ কুৱেশ্যন থাকিব আৰু 40 নম্বৰকৈ আপোনালোকে লাভ কৰিব প্ৰতিটো ছাবজেক্টত। ছাবজেক্ট কেইটা হৈছে ইণ্টেলিজেঞ্চ এণ্ড ৰিজনিং, জেনেৰেল নলেজ, মেথেমেটিক্স, ইংলিছ, হিন্দী। আৰু এই পৰীক্ষা হ'ব সৰ্বমুঠ 160 নম্বৰৰ বাবে। আৰু ইয়াৰ সকলো খবৰ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ।